নমস্কার সকলোকে হাদৰ সম্ভাষণ জনাই মই হপুন পিয়াখি প্লাবিতা পুনৰ আহিলো আপোনালোকৰ মাজলৈ নতুন ব্লগ লৈ আশা কৰো আপোনালোক সকলো কুশলে আছে এয়া দেখি জানিছে চাগে মই ঠাইলৈ আহিছোঁ এডোখৰ আৰু এয়া হৈছে আমাৰ মুং চাং হোটেল মুং চাং আগতে এবাৰ ব্লগত আপোনালোকক দেখুৱাইছোঁ কিন্তু সেইদিনাখন ভালকৈ মই দেখাব নোৱাৰিলোঁ সেইকাৰণে আজি আহিছোঁ আজি মোৰ ভণ্টিৰ ছোৱালীজনীৰ বাৰ্থডে তেনেকৈ পতা নাই এনেই সিহঁতৰ ফেমিলি আহিছে আৰু মই আৰু মোৰ ডাঙৰ ছোৱালী আহিছোঁ সৰু ছোৱালীক মিছ কৰি আছোঁ তাই নাই আহিছোঁ আৰু ইয়াতে এসাঁজ খাম ডিনাৰটো ইয়াতে কৰিম কৰি ঘৰলৈ যাম আপোনালোকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকল নতুন ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো অনুগ্ৰহ কৰি হিটিং কৰিবলৈ একেবাৰে পাহৰি নাযাব তেনেহ'লে আপোনালোকে চাই থাকক মোৰ ব্লগটো মই ষ্টাৰ্ট কৰোঁ হোটেল মুং চাং আৰু এয়া চাওক দুটা ড্ৰেগন ৰাখিছে এই ড্ৰেগনৰ আগত যাতে ৰৈ ফটো তুলিব পাৰোঁ আমি আৰু প্ৰত্যেকখন ৱালেই এখন এখন ছেলফি স্পট ইমান ধুনীয়াকৈ ৰাখিছে প্ৰত্যেকে ইয়াৰ সন্মুখত ৰৈ পেলাই ফটো তুলিব পাৰি প্ৰত্যেকখন ৱালেই বেলেগ বেলেগে আৰ্ট কৰিছে খুব ধুনীয়া আৰু এইখন চাই দেখুৱাইছোঁ এই কাষতে নামঘৰ আৰু এইখন এখন সৰু পাৰ্ক সকলোৱে খেলিব পৰাকৈ খুব ধুনীয়া আৰু যিসকলে ৰাতি থাকে সেইসকলে এইখিনি জেগাতে ৰাতিপুৱা মৰ্ণিং ৱাকো কৰিব পাৰিব খোজকাঢ়িব পাৰিব খুব ধুনীয়া পৰিৱেশ এইটো চাওক কিমান ধুনীয়া লাগিছে ইয়াতে খোজকাঢ়িব পাৰিব যিসকলৰ অভ্যাস আছে ৰাতিপুৱা খোজকাঢ়িবই লাগে সেইসকলে ইয়াতে খোজকাঢ়িব পাৰিব এয়া আমাৰ বাৰ্থডে গাৰ্ল আহি আজি উপস্থিত হৈছেহি এই বাৰ্থডেটোৰ কাৰণে আমি ইয়ালৈ আহি আছোঁ ৱা তোৰ মাইমী হ'ব আহিছে আজি ভগৱানক আমি স্মৰণ নকৰাকৈ যে ক'তো আগবাঢ়ি যাব নোৱাৰোঁ এইটো তাৰে প্ৰমাণ এয়া গণেশ বাবা আমাৰ পোৱালিখন পুৰা খেলি আছে এয়া আমাৰ আজি মাইমীৰ বাৰ্থডে সেইকাৰণে আমি আমাৰ ধেমাজিৰ এখন নতুন হোটেল এণ্ড ৰেষ্টুৰেণ্ট আগতে আপোনালোকক দেখুৱাইছোঁ মুং চাং মুং চাঙলৈ আহিলোঁ আৰু খুব ধুনীয়া পৰিৱেশ বতৰটো খুব ধুনীয়া গতিকে ভাল লাগিছে কিন্তু মানে এটা বেয়া লাগিলে মানে আমাৰ চুইমিং পুলটো বন্ধ হৈ গ'ল আজি কিবাকিবি মেডিচিন দিছে গতিকে বন্ধ কৰি দিলে আমিও আগতীয়াকৈ কোৱা নহ'ল যে আহিম বুলি তাৰপিছত কিন্তু আগতে মই অলপ কিছুমান ভিডিঅ' লোৱা আছে চুইমিং পুলৰ মই সেইখিনি আপোনালোকক দেখুৱাম আৰু গোটেই হোটেলখনৰ ভিতৰখন কেনেকুৱা চব আপোনালোকক মই আজি দেখুৱাম আপোনালোকৰ যিহেতু এইখন আমাৰ ধেমাজি তেলিজানত অৱস্থিত ৰাস্তাৰে পাৰ হৈ গ'লে আপোনালোকে এইখন দেখা পাব খুব ধুনীয়া পৰিৱেশ কেতিয়াবা আহিলে আপোনালোকে ইয়াত থাকিব পাৰিব ধুনীয়াকৈ খাই বৈ যাব পাৰিব আৰু এতিয়া বতাহ দি আছে অলপ বতৰটো ইমান ভাল লাগিছে নহয় বহুত ভাল লাগিছে ইমান ধুনীয়া বতাহ দি আছে আৰু দেখুৱাই থাকিম আপোনালোকক চাই থাকিম আপোনালোকে দেখিয়ে থাকে সদায় ওলাই থাকোঁ প্ৰতিদিন লগতে ওলাই থাকোঁ আজি বাৰ্থডে বুলি আহিলোঁ ভাল লাগিলে আকৌ আজিও আপোনালোকক বাই এদিন কৈছিলে এনেকৈ ড্ৰেছ মিলি যায় বুলি আজি মিলি গ'ল আজিৰ পৰা আমাৰ দুইজনীয়ে ড্ৰেছ মিলি গ'ল মই সম্পূৰ্ণকৈ আপোনালোকক গোটেই ড্ৰেছটো দেখুৱাম ছোৱালীজনীয়ে লৈ দিব আমাৰ ড্ৰেছটো আজি মিলি গৈছে মাইমী এখন আছে আমাৰ যে আজি ড্ৰেছ মিলি গৈছে এইজনী আমাৰ মাইমী বাৰ্থডে গাৰ্ল তাৰপিছত চোৱা মাইমী আমাৰ যে মা আৰু মোৰ যে ড্ৰেছটো মিলি গ'ল তুমি এবাৰ সম্পূৰ্ণ আমাক লৈ দিয়া আজি আমি একো নপতাকৈ মানে আমাৰ ছোৱালী দুজনীৰ ড্ৰেছ ব্লেক আমাৰ দুজনীৰ ব্লু নিজে নিজে মিলি গৈছে ভাল লাগিছে কোনেও পাতি অহা নাই ড্ৰেছ দেখি কেতিয়া দিব আমাক লৈ দিয়ে গতিকে আমাৰ ড্ৰেছটো দেখুৱাই আছে আপোনালোকক সম্পূৰ্ণকৈ অৱশ্যে আমি একেলগে জিন্স এটা কিনিছিলোঁ জিলিকা কানেকশ্যন আগতে স্কুলত মাহীক মাহ মিঠাই লৈ আহোঁ একদম অকণমান হ'লেও মই মিঠাই আনোৱে স্কুলৰ পৰা অহাৰ লগে লগে মই বস্তু কিনিছোঁ আৰু তাত বস্তু কিনিছোঁ আৰু মই এনেকৈ আনো মানে মোৰ নিজৰো বেয়া লাগে সেইকাৰণে মই কিন্তু কাগজে মানে ধুনীয়াকৈ মেৰিয়াই
ইয়াত ৰুমৰ কষ্ট হৈছে 1450 টকাৰ পৰা 2500 টকা আপোনালোকে কেতিয়াবা আহিলে থাকি ভাল পাব আৰু বিশেষকৈ আমাৰ ইয়াৰ কৰ্মচাৰীখিনি খুব ভাল আপোনালোকে যিকোনো ধৰণৰ অসুবিধা ইয়াত নাপায় কেতিয়াও এতিয়া তললৈ নামি গৈ আছো আৰু এতিয়া মই আপোনালোকক দেখুৱাম সুইমিং পুলটো আহক আমি সুইমিং পুলটো এবাৰ চাই লওঁ ভতিজা দুটা আহি গ'ল আৰু আমি সকলোৱে বহিছো চাহ খাবলৈ আমাৰ অসমীয়া সমাজত
দৈনন্দিন জীৱনত প্ৰয়োজনীয় বাঁহ আৰু বেতেৰে নিৰ্মাণ কৰা পৰম্পৰাগত সঁজুলিসমূহ আপোনালোকক চিনাকি কৰি দিব বিচাৰিছোঁ। এয়া চালনী, পাচি, খালৈ, বিচনী আৰু এখন ধৰা, এইফালে জাপি। আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীকো ইয়ালৈ আহি এইখিনি আপোনালোকে চিনাকি কৰি দিব পাৰিব। জাকৈ, চেপা, জুলুকি, এই সকলোবোৰ সামগ্ৰী ইয়াতে ধুনীয়াকৈ ৰাখিছে। বাৰ্থডে কেক পৰম লগা ধুনীয়া, এইটো আমাৰ পূৰ্ব বেছিক কেক ডিলাইটৰ ধেমাজিৰ এখন খুব উন্নত মানদণ্ডৰ কেক বনোৱা হয়। পূৰ্ব বেছিক কেক ডিলাইট তাৰ পৰা অনা হৈছে, খুব টেষ্টি হয়। ৰুমৰ এটা এটা কোণত এনেদৰে ভগৱানৰ মূৰ্তি স্থাপন কৰিছে এয়া গণেশ বাবা। ইমান ধুনীয়া লাগিছে। আৰু এনেদৰে আকৌ কাষতে এয়া ৰাধা কৃষ্ণৰ মূৰ্তি, সঁচাকৈ দেখি খুব ভাল লাগিছে। আমাৰ ডেকা আহি গ'ল, আমাৰ খুব মৰম লগা ভণ্টি দুজনী। আৰু তোমালোকৰ ইয়াত কেনেকুৱা লাগিছে কাম কৰি? আৰু তোমালোকৰ চাৰো চাগে খুব মৰমীয়াল, হয় নহয়? আৰু ইয়াত তোমালোক কিমান আছা? সেইটোৱেতো বহুত ভাল নতুন এটা হেৰি ন, আৰু আমাকো ইমান ধুনীয়া এখন ৰেষ্টুৰেণ্ট দিছে, বেছি ভাল হেৰি। হয়, আমাৰ চব মানে কি হ'ল, আমাৰ ওচৰৰ হেৰি হৈছে, আমাৰ চব ওচৰ পাঁজৰ যিবিলাক আমাৰ এনেই বহি আছিলে, শিক্ষিত নিবনুৱা আছিলে ন, বহি আছে এনেই, তেওঁলোকক চব মানে হেৰি কৰিছে, সঁচা সঁচা। সেইটো কিন্তু চবেই ক'বই লাগিব, কাৰণ চব নতুন ওচৰৰ। থেংক ইউ। এইটো ৰাতি চুইমিং পুলৰ দৃশ্য। মৰমৰ নিপদা, আমাৰ ধেমাজিৰ এজন বিশিষ্ট ব্যৱসায়ী, আৰু মানে ধেমাজিৰ সামাজিক কামবিলাকৰ লগতে মানে প্ৰত্যেকজন মানুহৰ দুখ সুখৰ সমভাগী আমাৰ। আৰু এতিয়া নিপদা আমাৰ এই ইমান ধুনীয়া এটা যে আমাক পৰিৱেশ দিলে, আমি ইয়াৰ ভিতৰত সোমাই থাকিলে আমাৰ এনেকুৱা লাগে আমি যেন ধেমাজিত নাই, এনেকুৱা ধৰণৰ এটা মনত মানে হেৰি হয়। ইমান ধুনীয়া জেগা, কেনেকৈ আপোনাৰ মনলৈ আহিলে যে এনেকুৱা এটা আমাক ইমান ধুনীয়া এটা কনচেপ্ট মনলৈ আপোনাৰ আহিলে ধেমাজিত এটা এনেকুৱা পৰিৱেশ আমাক দিয়ে? প্ৰথমে মই তোমাৰ ব্লগটোলৈ মই আৰু লগতে স্পেচিয়েলি মই ক'ব পাৰিম, তেখেত হ'ল মোৰ লগৰ একদম একেলগতে পঢ়াৰ মিছেছ। আৰু তুমি যিটো কুৱেশ্যন সুধিছা, সেই কুৱেশ্যনটোৰ এনচাৰটো মই দি আছো। মেইন কথা হ'ল, মোৰ এটা বহুদিনৰ পৰা আজি 5-6 বছৰৰ এটা ড্ৰিম আছিলে, সেই সপোনটো মানে কি, আমি বহুত হোটেলত খাওঁ যাওঁ কিন্তু কিছুমান বস্তু আমি নাপাওঁ। এতিয়া মই ভাবিছোঁ, আৰু এটা আৰু দ্বিতীয় কথা হ'ল, বগীবিল দলংটো হৈ গ'ল, তুমিতো জানাই যে মই ভাবিছোঁ অসমৰ মানুহবিলাক এইফালেতো অহা যোৱা কৰে। মই ভাবিছোঁ মই ধেমাজিতে, যদি মই গুৱাহাটী নুখুলি যদি ধেমাজিত এনেকুৱা এটা প্লেচত মাটি আজি মই 7 বছৰ আনি এনেকুৱা এটা বস্তু বনাইছোঁ ইয়াতে, তাৰমানে প্ৰথম মানুহে মেইন বস্তুটো আজিকালি যিকেইটা আছে নন চব পৰে, পাৰ্কিংটো বহুত দৰকাৰ। আজি পাৰ্কিংটো আপুনি ব্লগ দি চাব, আপুনি গোটেই দেখাব পাৰ্কিং, মই ইয়াত মিনিমাম 1 বিঘা ওচৰৰ মাটিত মই পাৰ্কিং পাইছোঁ। আপুনি ইয়াত দেখিব, দুখন ৰেষ্টুৰেণ্ট আছে, এখন AC ৰেষ্টুৰেণ্ট আছে, এখন নন AC ৰেষ্টুৰেণ্ট আছে। সেই নন AC মই এটা এনেকুৱা ছিষ্টেম কৰিছোঁ, AC খাব পাৰে, নন AC খাব পাৰে, ৰেট কিন্তু আমি একেটাই ৰাখিছোঁ, ঠিক আছে? কিছুমান মানুহেতো AC খাব বেয়া পায়, চ' সেইটো মানে মানুহে কিছুমান ভাবে যে AC বেছি কিবা দাম হ'ব নেকি, সেইটো মই কোৱা নাই। প্লাছ মানুহৰ যেতিয়া মানুহ এখন হোটেলত খাবলৈ আহে, খাবলৈ অহাৰ সময়ত মানুহৰ এটা এণ্টাৰটেইনমেণ্ট লাগে। বাচ্চাবিলাকৰ আজিকালি খুব মোবাইলত খুব ব্যস্ত হৈ থাকে, আজিকালি ক'ভিডৰ যিদিনা আজি 2-3 বছৰ ক'ভিডৰ অকল মোবাইলতে থাকে। মই ভাবিছোঁ হোটেলত একাপ চাহ খাবলৈ আহক, আই থিংক ল'ৰাবিলাকে খেলক। আৰু এটা স্পেচিয়েলি ৰাখিছোঁ যে আমাৰ অসমৰ বহুত ডাঙৰীয়া একদম চুইমিঙৰ কথাবিলাক কৈছে যে আপুনি শিকিব লাগে, এইবিলাক কথা কৈছে। চ' মই সেইটো কনচেপ্টটো আগৰ পৰাই আছিলে, মই ভাবিছোঁ ইয়াতে এটা 90/60 এটা চুইমিং পুল মই এটা কৰাৰ কাৰণ, আমাৰ ধেমাজি বুলি নহয় অসমৰ প্ৰত্যেক মানুহে চুইমিং শিকক, গুৱাহাটীও আছে, তিনিচুকীয়াতো আছে, গতিকে মোৰ তালৈ আহক শিকক। গতিকে কমচে কম আমাৰ মানুহখিনিয়ে বানপানী, মানুহে বানপানী বুলি ধেমাজি কৰে, যিকোনো বেলেগত হ'লে তাৰ বাবে বৰ দুখিত,
আজিকি নহক কিন্তু কমসে সৰু ল'ৰা ছোৱালীকে শিকিলে কমসে এটা চেফটি হ'ব মানপানীটো হৈয়ে থাকে কাৰণ আজি হয় অহা বছৰ হ'ব এনেকৈ হৈয়ে থাকে চ' মই সেইটো কাৰণে চুইমিং এটা কৈছোঁ আৰু চুইমিংটো বৰ ডাঙৰকৈ কৈছোঁ আৰু চুইমিং এটা বহুত আৰু লজিং আছে মেৰিজ হল আছে আৰু বাৰ্থডে পাৰ্টি কিন্তু বাৰ্থডে মানে এভৰিথিঙো ৰাখিছোঁ আৰু বহুত চৰাইও ৰাখিছোঁ মই বাহিৰৰ চৰাই ৰাখিছোঁ এতিয়া মই আৰু এটা কথা কৈছোঁ যে 20 টকাত চাহ খাওক মই চবতে কৈছোঁ 20 টকাত চাহটো ফুল এণ্টাৰটেইনমেণ্ট কৰক আৰু হোটেলখন দূৰৰ পৰা দেখিলে মানুহে ডাঙৰ হোটেলত মানে দাম বেছি মনত ভাৱ এটা আহে আৰু মই এটা স্পেচিয়েলি মৰ্ণিঙত এতিয়া মৰ্ণিঙত লাহে লাহে মানুহ আহি আছে মৰ্ণিঙত মই স্পেচিয়েল ব্ৰেকফাষ্ট ৰাখিছোঁ ব্ৰেকফাষ্ট ধুনীয়া ব্ৰেকফাষ্ট কৰি হাইৱে খাই যাবলৈ পাৰিলোঁ চ' মই সেইটোকে অসমবাসী ৰাইজক ধেমাজিকটো মই বিলম্বটো ধেমাজি কৰিছোঁৱেই সকলো ৰাইজক চ' অসমত যদি মানুহবিলাক আছে আহক ব্ৰেকফাষ্ট কৰক লাঞ্চ কৰক ডিনাৰ কৰক চব খাবলৈ পাব আপটো চাইনিজ ইণ্ডিয়ান যি লাগে চব খাবলৈ পাৰিব ফুল এণ্টাৰটেইনমেণ্ট কৰক আৰু মই এটা কথা ক'ব পাৰি সোমোৱাৰ লগে লগে এনেকুৱা এটা বতাহ আহে দেখিছে চ' পলিউশ্যন নাই চ' সেইটোকে থেংক ইউ আৰু আপোনালোকে আহিছে আপোনালোকে চাব ব্লগটো গতিকে গোটেইখিনি কথা মই কৈ দিছোঁ থেংক ইউ চ' মাছ আৰু সঁচাকৈ বহুত ধুনীয়া এটা পৰিৱেশ আপোনালোকে প্ৰায়তো এইফালে গৈয়ে থাকে লখিমপুৰলৈ আহিলেও বা ধেমাজি পাৰ হৈ এইফালে ডিব্ৰুগড় যদি যায় আহিব আপোনাৰ একদম ৰাস্তাৰ কাষতে ধেমাজি তিনিআলি তেলিজান পৰিব নহয়তো তেলিজান একদম ৰাস্তাৰ কাষতে মুং চাং লিখাই আছে আপোনালোকে এবাৰ সোমাই মই যিখিনি কথা কৈছোঁ এইখিনি যে সঁচা মিছা সেইটো চাবৰ কাৰণে আপোনালোকে এবাৰ সোমাব আৰু ইমান ধুনীয়া পৰিৱেশ এটা উপভোগ কৰি যাব ভাল পাব ভাল বহুত ভাল পাব আৰু মই গোটেই পইণ্টটো চেল্ফি পইণ্ট বনাইছোঁ প্ৰত্যেক ৱালতে আপুনি চাব মই 3D লগাইছোঁ আৰু তাতো চেল্ফি মই কৰোঁ আৰু আগত মই এটা স্পেচিয়েল ৰাখিছোঁ ডাইনছৰ মানে এনেকৈ ৰাখিছোঁ যে মানুহ চেল্ফি মাৰক হোটেলত আহি কিবা এটা এণ্টাৰটেইনমেণ্ট ল'ব লাগে আমি দেখিছোঁ চ' সেইটো কাৰণে মই কৰিছোঁ বোলে ৰাইজক সেইটো সুবিধা মই কৰিছোঁ আৰু ওপৰতো চালোঁ থকাৰ ব্যৱস্থাটো ইমান ধুনীয়া আমি ইমান হোটেলত আছোঁ কিন্তু এনেকুৱা ধৰণৰ মানে ইমান চাফ চিকুণ আৰু এনেকুৱা ধৰণৰ পৰিষ্কাৰ মানে পোৱা নাই আজিলৈকে বহুত ভাল হোটেলতো আছোঁ দেখা নাই আপোনালোকে এবাৰ আহিব ইয়াত এবাৰ থাকিও চাব কেনেকুৱা পায় আপোনালোকে মোক কমেণ্ট এটা জনাব লাগিছে একদম পাহৰি নাযাব যদি কোনোবা ইয়াত থাকিবলৈ আহে বা থাকিছে বা খাই মেলি গৈছে মোক কিন্তু কমেণ্ট এটা জনাবলৈ নাপাহৰিব কেনেকুৱা পায় থেংক ইউ মষ্ট ৱেলকাম টু মুং চাং আৰু থেংক ইউ চ' মাছ মই ধন্যবাদ দিছোঁ আজি তেখেতে দুৰ্বাৰ এটা মোৰ এটা ব্লগ বনাই আছে চ' মই আশা ৰাখিছোঁ সকলো ৰাইজে ব্লগটো শ্বেয়াৰ কৰক আৰু চাওক আৰু যিখিনি কথা কৈছোঁ সেইখিনি আপোনালোকে থেংক ইউ চ' মাছ থেংক ইউ আপোনালোকে মোৰ ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব টেক কেয়াৰ বাই বাই।